আজি যিহেতু লক্ষ্মী পূজা গতিকে ভাগ পূজালৈ আহিলোঁ ইয়াৰ আগতে মই প্ৰতিমানৰ সময়ত এবাৰ দেখাইছিলোঁ আৰু ভিডিঅ' এটা আৰু মানে গামোচা এখন পিন্ধিব লগা হ'ল কিয় পিন্ধিব লগা হ'ল মই ডিটেইলছ ইয়াত নুকোঁ মই কি কাৰণে পিন্ধিব লগা হ'ল বাকী গোটেই তেওঁলোকে দুলালে আছে আৰু এইফালে ভাইটিসকল গোটেই গোটেইখিনি ভাইটিয়ে হ'ব থাকেনে দাদা পাপু আছে তাই মানে তেওঁলোকে ভাবিছিলে দুপৰীয়াই কৰিম বুলি কিন্তু যিহেতু মই অলপমান অহা দেৰি হ'ল গতিকে এতিয়া তেওঁলোকে এনেকৈ ধৰণে মোক এটা কৰিছিলে যিটো মানে অনাকাংক্ষিত এটা সন্মান আৰু ঘৰ আহি পালোঁ চাকি জ্বলাই আছে নমাইছে আৰু এতিয়া লাহে লাহে এনেই আগতে মই মানে লক্ষী পূজাৰ দিনাখন এনেকৈ দুইফালে চাকি জ্বলাওঁ কিন্তু আজি মায়ে চাকি মায়েও জ্বলাইছিলে চাকিবোৰ খালী নুমাই গ'ল আৰু আহি ঘৰত আমাৰ ঘৰৰ আজি পূজাৰ প্ৰসাদ এয়া আগৰ ভিডিঅ'টোত মই কৈছিলোঁ যে মই সেই পূজাৰ ভাগৰ লগত মোৰ জড়িত বুলি কেনেকৈ জড়িত মই ক'ম বুলি কৈছিলোঁ তাৰমানে এই আমাৰ ইয়াত এইটো অঞ্চলত মানে লক্ষী মন্দিৰ তেনেকৈ মই দেখা নাই তাৰপাছত এদিন ডিউটিৰ পৰা আহি থাকোতে মই দেখা পালোঁ সেই জেগাখিনিতে আজি য'ত দেখা পালে সেই জেগাখিনিতে মানে লক্ষ্মী পূজা পাতিছে মই মানে সেৱা এটা কৰোঁ বাইকখন ৰখাই পেলাই নামি গৈ পেলাই সেৱা কৰিলোঁ কিন্তু প্ৰতিমাভাগ একদম সৰু দেখা পালোঁ তাৰপিছত মই ভাব মানে ইমান মানে ডাঙৰকৈ পাতিছে কিন্তু প্ৰতিমাভাগ ইমান সৰু মই আচৰিত হ'লোঁ অলপমান সেই দাদাজনৰ লগ পালোঁ যিজন দুলাল দেখা পালে তেওঁক লগ লগ কৰি সুধিলোঁ মই যে কিয় ইমান সৰু প্ৰতিমা কৈছে দাতা নোলাল তাৰপিছত মোৰ মানে কি সাহস দিলে কি ভগৱানে কেনেধৰণৰ কি দিলে মই নাজানো মই কৈছোঁ অহা বছৰ মই দিম তাৰপাছত কোনো কণ্টেক্ট নাই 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 তাৰপিছত যেতিয়া লখিমী পূজা আহিব গৈছিলে তেতিয়া মই তেওঁলোকক লগ ধৰি পেলাই মই ক'লোঁ আৰু মই গোটেইখিনি মই ক'লোঁ তাৰপিছৰ পৰা মানে মই কেইবাবছৰো মই মাৰ প্ৰতিমা আগবঢ়ালোঁ আৰু মাজতে বেলেগ এগৰাকীয়ে দিলে আৰু এইবছৰ দাদাই একো কোৱাত আকৌ তেওঁ এইবছৰ দিয়া নাই কাৰণ দাদাই মোক কোৱাত মই আকৌ এবাৰ মাৰ প্ৰতিমাভাগ আগবঢ়ালোঁ দেখা পাইছিলে গতিকে ভাল লাগে কিবা এটা মানে সেই শক্তিটো মায়ে যেতিয়ালৈকে মানে মই শক্তি দিয়া আগুৱাই লাগিব তেনেকৈ আগুৱাই যাম বুলি মানে তেনেকৈ কেৱল মই এই মন্দিৰ ভাগৱৰ ক্ষেত্ৰতে মই কোৱা নাই মই যিকোনো মই য'তে মানে ভগৱানৰ ক্ষেত্ৰত মই মানে পিছ পৰি থকা মানে বাকী কি হ'ব দেখা যাব মই ভগৱানৰ ক্ষেত্ৰত মানে পিছ পৰি থাকিলে মোৰ অলপমান কষ্ট হয় আৰু সেই দাদাজনৰ আৰু সেই সকলোখিনি গোটেই ভাইটিখিনি বৰ ভাল বহুত মানে সহায় কৰে বহুত আগ্ৰহেৰে কামখিনি কৰে আৰু তেওঁলোকৰ এটা সপোন আছে যে সেই জেগাখিনি দাদাজনে নিজৰ অলপমান মাটি আছে মাটিখিনিও তেওঁ দিম বুলি কৈছে মানে এটা সময়ত সেইখিনি এটা ডাঙৰকৈ লক্ষী মন্দিৰ হোৱাৰ মানে সপোন এটা আছে এতিয়া যিহেতু অলপমান তলত আছে গতিকে অলপ কেতিয়াবা কেতিয়াবা বানপানী ধুমুহাই অকণমান সমস্যা কৰে গতিকে কিন্তু মানে যদি মানে ধৰি ললোঁ সহায় সহযোগিতাৰে তেওঁলোকে এটা সপোন ৰচিছে আৰু মোৰো এটা সপোন আছে যে সঁচাকৈ তাত এটা লক্ষী মন্দিৰ হৈ ভাল লাগিব আমাক আৰু আপোনালোকৰ আজি লক্ষ্মী পূজা কেনেকুৱা গ'ল আপোনালোকে জনাব পাৰিলে ধন্যবাদ